নমস্কার, মহাপূর্বে আপনার সকলকে ডেস্টিনি লৈ স্বাগত জানাইছো। আজি হল 23 জুন 2024 দেওবার, অসমে লেখেৰে আজি আহাৰ 8 দিন। আজি সূৰ্যোদয় পুৱা 4:32, আজি সূৰ্যাস্ত সন্ধিয়া 6:18, আজি তিথি হল কৃষ্ণা দ্বিতীয় তিথি, আজি নক্ষত্র পূর্বাচরণ নক্ষত্র, যোগ ব্রহ্ম, করণ হল কৌলব। আজি যদি কোনো শিশুর জন্ম হয় তেওঁ ৰাশি হব ধনু ৰাশি, আর আদ্য হলে পতিহীনা যোগ হব। বন্ধুসকল, পূর্বৰ দিনৰ দৰে আজিও আপোনালোকলৈ অনুৰোধ, যদি আপোনালোকে মোৰ এই ভিডিঅ' ফেচবুকত চাইছে তেনেহ'লে আমাৰ পেজটো ফলো কৰিব নাপাহৰিব, আৰু যদি ইউটিউবত চাইছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰিব, যাতে অনাগত দিনত আমাৰ এষ্ট্ৰলজি ভিডিঅ'সমূহ আপুনি সহজে পায়। বন্ধুসকল, আমাৰ এই ভিডিঅ' যদি আপোনাৰ ভাল লাগিছে তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব আৰু বিভিন্ন ধৰণে শ্বেয়াৰ কৰি আনকো উপকৃত কৰিব, আমাকো উপকৃত কৰিব। বন্ধুসকল, বাৰটা ৰাশি আছে মেষৰ পৰা মিনলৈ। এই বাৰটা ৰাশি আজি দিনটো কেনে যাব তাকে আপোনালোকক মই ক'ব বিচাৰিছোঁ, গতিকে আপুনি ভিডিঅ'টো শেষলৈকে চাব। বন্ধুসকল, যদি আপোনাৰ মেষ ৰাশি তেনেহ'লে আজি দিনটো আপোনাৰ কাৰণে বৰ এটা পজিটিভ দিন নহয়। আজি আপোনাৰ লাভ কম হ'ব, অৰ্থাৎ বিভিন্ন ক্ষেত্ৰত আপুনি সমস্যাৰ সন্মুখীন হ'ব। আপোনাৰ ক্ষেত্ৰত আৰ্থিক স্থিতি বৰ এটা ঠিক নাথাকে আজি দিনটো। নতুন কাম আপুনি আৰম্ভ নকৰিব, প্ৰেম প্ৰণয় এইবিলাকতো আপোনাৰ আজি সমস্যা আহিব। যদি আপোনাৰ বিষ ৰাখি তেনেহ'লে আজি দিনটো আপোনাৰ কাৰণে ঠিকঠাক যাব। আজি আপোনাৰ যিকোনো ক্ষেত্ৰতে পজিটিভ হ'ব। আপোনাৰ প্ৰেম প্ৰণয় অৰ্থাৎ বিবাহ বাৰু এইবিলাকৰ ক্ষেত্ৰত যদি কিবা বাধা আছিলে সেয়া আপোনাৰ দূৰ হ'ব, পৰিয়ালৰ মাজত আনন্দৰ বন্যা হ'ব আৰু আপোনাৰ আৰ্থিক দিশটো ভাল হ'ব, মান সন্মান আপোনাৰ বৃদ্ধি হ'ব। গতিকে আজি দিনটো আপোনাৰ কাৰণে শুভ দিন আৰু নতুন কাম আপুনি আৰম্ভ কৰিব পাৰে। যদি আপোনাৰ মিথুন ৰাখি তেনেহ'লে আজি দিনটো বৰ এটা ঠিক নাথাকে। আপোনাৰ কষ্ট আজি বেছি হ'ব, যিকোনো ক্ষেত্ৰতে আপুনি কষ্ট কৰিবলগীয়া হ'ব। আপোনাৰ স্বাস্থ্যৰ ক্ষেত্ৰতো আপুনি সজাগ হ'ব লাগিব, পিতৃ মাতৃ স্বাস্থ্যৰ ক্ষেত্ৰতো আপুনি মন দিব। আজি নতুন কাম আৰম্ভ নকৰিব। আজি আপোনাৰ ক্ষেত্ৰত আৰ্থিকভাৱে আপুনি বেছি কষ্ট কৰিব লাগিব, সেয়েহে আপুনি কোনো ক্ষেত্ৰতে ইনভেষ্ট কৰোঁতে অলপ সাৱধান হ'ব। যদি আপোনাৰ কৰ্কট ৰাখে তেনেহ'লে আজি দিনটো আপোনাৰ কাৰণে পজিটিভ দিন। আজি আপোনাৰ কাৰণে লাভৱান হ'ব, আপোনাৰ মান সন্মান বৃদ্ধি পাব, আৰ্থিক স্থিতি আপোনাৰ ভাল হ'ব, আপুনি পাবলগীয়া পইচা আজি ঘূৰাই পাব। গতিকে আজিৰ দিনটো আপোনাৰ কাৰণে ভাল আৰু নতুন কাম আপুনি আৰম্ভ কৰিব পাৰে। আপোনাৰ যদি স্বাস্থ্যৰ কিবা অসুবিধা আছিলে আজিৰ পৰা ভাল হোৱাৰ সম্ভাৱনা থাকে আৰু ছাত্ৰ ছাত্ৰীসকলৰ কাৰণেও আজিৰ দিনটো ভাল, নতুন কাম আৰম্ভ কৰিব পাৰে। যদি আপোনাৰ সিংহ ৰাশি তেনেহ'লে আজি আপুনি নিজে যথেষ্ট শক্তিশালী হৈ আছে, অৰ্থাৎ আজি আপোনাৰ যিকোনো কাম কৰিব পৰা এটা পজিটিভ মন আছে আৰু আপুনি যিকোনো কাম কৰিব পৰা আপুনি যি কাম কৰে তাৰ লাভৱান হ'ব, অৰ্থাৎ আপোনাৰ লাভ হ'ব, মান সন্মান আপোনাৰ বৃদ্ধি পাব, সকলো ক্ষেত্ৰতে আজি আপোনাৰ লাভ হ'ব, অৰ্থাৎ নতুন কাম আপুনি আৰম্ভ কৰিব পাৰে। আপোনাৰ কন্যা ৰাখি তেনেহ'লে আজি দিনটো আপোনাৰ কাৰণে ভাল দিন। আপুনি যিকোনো কামৰ সফলতা লাভ কৰিব, মান সন্মান বৃদ্ধি পাব, আৰ্থিক উন্নতি হ'ব আপোনাৰ আৰু শিক্ষাৰ্থীসকলৰ কাৰণেও আজি দিনটো যথেষ্ট ভাল দিন। নতুন কামৰ শুভাৰম্ভণি কৰিব পাৰে। আজি আপোনাৰ পিতৃ মাতৃ স্বাস্থ্য উন্নত হ'ব, ঘৰখনৰ আন্তৰিকতা আজি প্ৰয়োজনতকৈ বেছি বৃদ্ধি হ'ব। যদি আপোনাৰ তোলা ৰাখি তেনেহ'লে আজিৰ দিনটো আপোনাৰ কাৰণে ঠিকঠাক চলি যাব। দিনটোৰ আৰম্ভণি সময়খিনি অৰ্থাৎ আগবেলাৰ সময়খিনি আপোনাৰ কাৰণে যথেষ্ট ভাল দিন, পিছৰ সময়খিনি অলপ কষ্ট হ'ব। গতিকে যি কাম কৰে আগবেলাৰ সময়খিনি কৰিবলৈ যত্ন কৰিব আৰু যিসকলে ফুৰিবলৈ যাম বুলি ভাবিছে অৰ্থাৎ ফুৰা চকাত তেওঁলোকৰ চখ, তেওঁলোকে আজিৰ দিনটো ধুনীয়াকৈ ফুৰিব পৰাকৈ সুযোগ থাকে। নতুন কামৰ আৰম্ভণি আগবেলা সময়খিনি কৰিলে যথেষ্ট উপকৃত হ'ব। যদি আপোনাৰ বৃশ্চিক ৰাখি তেনেহ'লে আজিৰ দিনটো বৰ এটা ঠিক নাথাকে আপোনাৰ, বিশেষকৈ স্বাস্থ্যৰ ক্ষেত্ৰত আপোনাৰ বৰ ঠিক নাথাকে। ঠিক তেনেকৈ আপোনাৰ পৰিয়ালৰ মাজত আন্তৰিকতা অলপ কমিব, অৰ্থাৎ মনোমালিন্য খুব বেছি হ'ব, সকলোৰে মাজৰ আন্তৰিকতা কমিব। গতিকে কথা কওঁতে আপুনি সাৱধান হ'ব লাগিব আৰু নতুন কাম আপুনি একেবাৰে আৰম্ভ নকৰিব। যদি আপোনাৰ ধনু ৰাখি আপোনাৰ ক্ষেত্ৰত আজি বৰ এটা পজিটিভ নাই, আজিৰ দিনটোত আপোনাৰ কিবা এটা হেৰুৱাৰ হৈ থাকে। গতিকে যিকোনো কথা কওঁতে কাম কৰোঁতে অলপ সাৱধান হ'ব, যাতে আপোনাৰ সেই হেৰুৱা ভয়টো নাথাকে আৰু আপোনাৰ ক্ষেত্ৰত পৰিয়ালৰ মাজত আন্তৰিকতাটো অলপ দিগদাৰ হ'ব, অৰ্থাৎ পতি পত্নী বা প্ৰেম প্ৰণয় এইবিলাকৰ ক্ষেত্ৰত আপুনি অলপ সজাগ হ'ব লাগিব। স্বাস্থ্য বৰ এটা ঠিক নাযাব, মান সন্মান ক'ৰবাত লাঘৱ হৈ দুখ থাকে, নতুনকৈ কোনো কাম আপুনি আৰম্ভ নকৰিব। যদি আপোনাৰ মকৰ ৰাখি তেনেহ'লে আজিৰ দিনটোত আপোনাৰ অপেক্ষা কৰা দিন। আপুনি যি কাম কৰি আছে আগতে সেই তাৰ ফলাফল আজি পোৱাৰ দুখ থাকে, গতিকে আপুনি নতুনকৈ কোনো আৰম্ভ কৰাৰ আগতে আপুনি পূৰ্ণ কৰিব, আপোনাৰ পুৰণা কামবিলাক আপুনি সম্পূৰ্ণ কৰিবলৈ যত্ন কৰিব আৰু আপোনাৰ স্বাস্থ্যৰ ক্ষেত্ৰতো আজি অলপ সজাগ হ'ব লাগিব।
অন্যথা আপোনাৰ ক্ষেত্ৰত স্বাস্থ্যৰ লগতে আপোনাৰ আৰ্থিকভাৱেও আপোনাৰ লোকচান হোৱাৰ দিন থাকে। গতিকে কিছু ক্ষেত্ৰত আপুনি অলপ সজাগ হ'ব লাগিব আৰু ছাত্ৰ ছাত্ৰীসকলৰ ক্ষেত্ৰতো আজিৰ দিনটো ঠিক তেনেকৈ যাব। গতিকে তেওঁলোকে অলপ গুৰুত্ব দিব লাগিব অধ্যয়নৰ ক্ষেত্ৰত আৰু নতুন কাম আপুনি আৰম্ভ নকৰিব। যদি আপোনাৰ কুম্ভ ৰাশি তেনেহ'লে আজিৰ দিনটো ঠিক ঠাক যাব, আপোনাৰ কাৰণে আটাইতকৈ ভাল দিনৰ ভিতৰত এটা দিন হ'ব আজি। আজি নতুন কাম আৰম্ভণি কৰিব পাৰিব, মান সন্মান বৃদ্ধি পাব, আপোনাৰ যিকোনো ন্যায় সম্পৰ্কীয় কাম যদি আধাৰো হৈছে আজিৰ দিনটো পূৰ্ণ হ'ব। গতিকে আপোনাৰ ক্ষেত্ৰত আজি ভাল দিন আৰু স্বাস্থ্যৰ ক্ষেত্ৰতো উন্নতৰ দিন হয়। আপোনাৰ আৰ্থিকভাৱে বা মান সন্মানৰ সকলো ক্ষেত্ৰতে আজিৰ দিনটো পজিটিভ, নতুন কাম আপুনি আৰম্ভ কৰিব পাৰে। যদি আপোনাৰ মীন ৰাশি তেনেহ'লে আজিৰ দিনটো আপোনাৰ কাৰণে ভাল দিন। আজি প্ৰেম প্ৰণয় বিবাহ বাৰু এইবিলাকৰ সকলো ক্ষেত্ৰতে আপোনাৰ সমস্যা আছিল, যদি সেয়া আপোনাৰ সেয়া নাইকিয়া হ'ব, সেই সমস্যা আপোনাৰ দূৰ হ'ব। অৰ্থাৎ আপোনাৰ আৰ্থিকভাৱে উন্নত হ'ব, আপোনাৰ মান সন্মানো বৃদ্ধি পাব, ব্যৱসায় বাণিজ্য ক্ষেত্ৰতো আপোনাৰ উন্নতিৰ যুগ থাকে আৰু যিসকলে ব্যৱসায় কৰি আছে তেওঁলোকৰ ক্ষেত্ৰত আজি নতুনকৈ ইনভেষ্ট কৰিব পৰা দিন থাকে, অৰ্থাৎ নতুন কাম।